মই এটা কথাই কৈছোঁ যে গুৰুত্বপূৰ্ণ কথা এইটো যে এই ছবিখনৰ সফলতাৰ পাছত মই চৰকাৰৰ ওচৰত দাবী দিব পাৰিম যে আপোনালোকক যিহেতু আমি চৰকাৰৰ কাৰণে যিহেতু আমি ইমান ধুনীয়া এটা ৰেভিনিউ উলিয়াই দিছোঁ গতিকে আমাক ছবিগৃহ লাগে গতিকে সেইটো কথাত মই লাগি থাকিম আৰু সেইটো কথাত মই সদায় আগ্ৰণুৱা হ'ম এইকাৰণেই কাৰণ এই ছবি উদ্যোগটোৰ প্ৰতি মোৰ এটা দায়িত্ব আছে কাৰণ আমি লাইখুটা হিচাপে ছবি উদ্যোগটোৰ কাৰণে এনেকুৱা এটা কাম কৰি থৈ যাব লাগিব য'ত আমাৰ উত্তৰ পুৰুষে যাতে লাভটো পায় ইয়াৰে আৰু এই আমাৰ চলচ্চিত্ৰ সমাজখন যাতে উদ্যোগত প্ৰপাৰলি উদ্যোগত পৰিণত হয় গতিকে সেইটো কাম মই কৰিম আজি ছবিৰ যি ব্যৱসায়িক দিশৰ যি সফলতা এই সফলতাটো আমি আমাৰ কাৰণে কেৱল এটা উৎসাহৰ হেৰি বুলি ভাবি আমি আগবাঢ়ি যাম আৰু ভাল ভাল ছবি আৰু বহুত কাম কৰিবলগীয়া আছে আমাৰ এতিয়া মইতো এই বছৰ থিয়েটাৰলৈ গুচি যাম মোবাইল থিয়েটাৰ আকৌ এটা বছৰ মই থাকিম গতিকে মই এই থিয়েটাৰত থকা ডিউৰেশ্যনত মই আৰু সুব্ৰতে মিলি আৰু এখন স্ক্ৰিপ্ট ৰেডি কৰি তাৰপৰা উভতি আহি বাৰিষা ছিজনটো পাৰ হৈ ছেপ্টেম্বৰ অক্টোবৰ মানত আমি আমাৰ শ্বুটিং আৰম্ভ কৰিম গতিকে হয়তো 2025ৰ আৰম্ভণি চোৱাতে আমি এখন ছবি দিবলৈ চেষ্টা কৰিম ৰ'দ বৰষুণ নেওচি হাউচফুল শ্ব'জ বহু জেগাত আমি ৰাতিপুৱাৰ পৰা ঘূৰি ফুৰি তিনিদিন ধৰি আমি ঘূৰি ফুৰিছোঁ আটাইবোৰ ঠাইত শুক্ৰবাৰ শনিবাৰলৈকে টিকেট নাই হাউচফুল এইটো আমাৰ অসমীয়া ৰাইজৰ কাৰণে আমাৰ চিনেমা কৰি থকা মানুহবোৰৰ কাৰণে এটা সাংঘাতিক ডাঙৰ আৰু খুব গৌৰৱৰ কথা আজি ভাৰতৰ বিভিন্ন ঠাইত অসমীয়া চিনেমা চলি আছে উইদাউট চাব টাইটল আৰু আটাই ভাল পাইছে ছবি আজি আন আন হিন্দী ছবি নিৰ্মাতাসকলেও আমাক ফোন কৰি মোক কংগ্ৰেচুলেট কৰিছে বেংগলী ছবিৰ মানুহখিনিও আমাক কংগ্ৰেচুলেট কৰিছে মই ভাবোঁ এইটো অসমীয়াৰ জয় আচলতে গতিকে আমি মই বিৰাট সুখী মই এটা কথাই কৈছোঁ যে গুৰুত্বপূৰ্ণ কথা এইটোৱে যে এই ছবিখনৰ সফলতাৰ পাছত মই চৰকাৰৰ ওচৰত দাবী দিব পাৰিম যে আপোনালোকক যিহেতু আমি চৰকাৰৰ কাৰণে যিহেতু আমি ইমান ধুনীয়া এটা ৰেভিনিউ উলিয়াই দিছোঁ গতিকে আমাক ছবিগৃহ লাগে গতিকে সেইটো কথাত মই লাগি থাকিম আৰু সেইটো কথাত মই সদায় আগ্ৰণুৱা হ'ম এইকাৰণেই কাৰণ এই ছবি উদ্যোগটোৰ প্ৰতি মোৰ এটা দায়িত্ব আছে কাৰণ আমি লাইখুটা হিচাপে ছবি উদ্যোগটোৰ কাৰণে এনেকুৱা এটা কাম কৰি থৈ যাব লাগিব য'ত আমাৰ উত্তৰ পুৰুষে যাতে লাভটো পায় ইয়াৰে আৰু এই আমাৰ চলচ্চিত্ৰ সমাজখন যাতে উদ্যোগত প্ৰপাৰলি উদ্যোগত পৰিণত হয় গতিকে সেইটো কাম মই কৰিম আজি ছবিৰ যি ব্যৱসায়িক দিশৰ যি সফলতা এই সফলতাটো আমি আমাৰ কাৰণে কেৱল এটা উৎসাহৰ হেৰি বুলি ভাবি আমি আগবাঢ়ি যাম আৰু ভাল ভাল ছবি আৰু বহুত কাম কৰিবলগীয়া আছে আমাৰ এতিয়া মইতো এই বছৰ থিয়েটাৰলৈ গুচি যাম মোবাইল থিয়েটাৰ আকৌ এটা বছৰ মই থাকিম গতিকে মই এই থিয়েটাৰত থকা ডিউৰেশ্যনত মই আৰু সুব্ৰতে মিলি আৰু এখন স্ক্ৰিপ্ট ৰেডি কৰি তাৰপৰা উভতি আহি বাৰিষা ছিজনটো পাৰ হৈ ছেপ্টেম্বৰ অক্টোবৰ মানত আমি আমাৰ শ্বুটিং আৰম্ভ কৰিম গতিকে হয়তো 2025ৰ আৰম্ভণি চোৱাতে আমি এখন ছবি দিবলৈ চেষ্টা কৰিম ৰ'দ বৰষুণ নেওচি হাউচফুল শ্ব'জ বহু জেগাত আমি ৰাতিপুৱাৰ পৰা ঘূৰি ফুৰি তিনিদিন ধৰি আমি ঘূৰি ফুৰিছোঁ আটাইবোৰ ঠাইত শুক্ৰবাৰ শনিবাৰলৈকে টিকেট নাই হাউচফুল এইটো আমাৰ অসমীয়া ৰাইজৰ কাৰণে আমাৰ চিনেমা কৰি থকা মানুহবোৰৰ কাৰণে এটা সাংঘাতিক ডাঙৰ আৰু খুব গৌৰৱৰ কথা আজি ভাৰতৰ বিভিন্ন ঠাইত অসমীয়া চিনেমা চলি আছে উইদাউট চাব টাইটল আৰু আটাই ভাল পাইছে ছবি আজি আন আন হিন্দী ছবি নিৰ্মাতাসকলেও আমাক ফোন কৰি মোক কংগ্ৰেচুলেট কৰিছে বেংগলী ছবিৰ মানুহখিনিও আমাক কংগ্ৰেচুলেট কৰিছে মই ভাবোঁ এইটো অসমীয়াৰ জয় আচলতে গতিকে আমি মই বিৰাট সুখী